নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকলে পিঠাগুড়িৰ খুব ধুনীয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। এয়া মই এই বাটিটোৰে 2 বাটি পিঠাগুড়ি লৈছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। নিমখখিনি এবাৰ ভালদৰে মিহলাই লৈ এতিয়া ইয়াতে অলপ অলপকৈ পানী দি মিহলাই ল'ম। এইদৰে চাওক, অলপ অলপকৈ পানী দি এইখিনি ভালদৰে মই মিহলাই লৈছোঁ। এয়া চাওক, মই বেছি ডাঠ বা বেছি পাতল কৰা নাই। কনসিষ্টেন্সিটো এনেকুৱাতে ৰাখিছোঁ। এতিয়া গেছটো জ্বলাই টাৱা এখন বহাই দিছোঁ। মই ননষ্টিক টাৱা ব্যৱহাৰ কৰিছোঁ, গতিকে তেল দিয়াৰ কোনো প্ৰয়োজন নাই। আপোনালোকে যদি ননষ্টিক ব্যৱহাৰ নকৰে তেতিয়াহ'লে অলপমান তেল ইয়াতে দি ল'ব। এতিয়া পিঠাগুড়িৰ ঘোল অলপ লৈ এনেদৰে দি লৈছোঁ। পিঠাটো 2 মিনিট হ'বলৈ দিছোঁ আৰু এটা সাইড হোৱাৰ পাছত মই ইটো সাইডো উলটাই দিছোঁ। এইদৰে আপোনালোকেও ইনষ্টেন্ট পিঠাগুড়িৰ এই পিঠাবিধ ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।